সন্ধিয়া সন্ধিয়া বহি আছিলোঁ বাহিৰত। গাটো ভাল নথকাৰ কাৰণে মুখত মাস্কখন লগাই আছিলোঁ। ৰাতিপুৱা শুই উঠি আজি ভাবিলোঁ অকণমান এক্সাৰচাইজ কৰিব লাগিব। তো সেইকাৰণে গা পা ধুই উঠি বিচনাবিলাক সামৰি মন্দিৰলৈ যাবলৈ ৰেডি হ'লোঁ। আৰু সময় হৈ গ'ল 7 বাজিল। মন্দিৰৰ পৰা আহিলোঁগৈ। মন্দিৰৰ পৰা আহি পেলাই অকণমান আজি এক্সাৰচাইজ কৰিলোঁ, মানে চৰ্দি হৈ থকাৰ কাৰণে অলপমান ঘাম উলিয়ালোঁ। আজি দৌৰিলোঁ 2.9 কিলোমিটাৰ, লগভগ 3 কিলোমিটাৰেই। এতিয়া ফ্ৰেছ হৈ পেলাই কৰিব লাগিব নাস্তা। তো ধুনীয়াকৈ হাত মুখ ধুই আহিলোঁ, ঘামবিলাকো মোহাৰিলোঁ আৰু চুলিত অকণমান চিৰাম সানিলোঁ, কাৰণ চুলিবোৰ দীঘল হৈছে। এতিয়া অলপমান গাখীৰ গৰম কৰিলোঁ, গাখীৰ গৰম কৰিলোঁ, এইটো প্ৰাইভেট গাখীৰ হয়। তাৰপিছত এতিয়া কৰিব লাগিব ব্ৰেকফাষ্ট। ব্ৰেকফাষ্টটোও আনিব লাগিব মেছৰ পৰা। তো গাখীৰখিনি গৰম হোৱালৈকে বুলি মেছৰ পৰা লৈ আনোগৈ ব্ৰেকফাষ্ট। তো ব্ৰেকফাষ্টত আছিলে আজি এনেকৈ পোহা, পোহাৰ লগত আকৌ এনেকৈ জলকীয়া পিঁয়াজ মিক্স কৰিলোঁ। তো আজিলৈ মিনি ব্লগটো ইমানেই, আকৌ এটা মিনি ব্লগত লগ পাম।